পুনৰ অনা অসমীয়া ব্যৱসায়ীৰ অটপালি আৰু গুণ্ডাগিৰি দেখিবলৈ পোৱা গৈছে গোলাঘাট নগৰত। গোলাঘাটত দুই অনা অসমীয়া ব্যৱসায়ীয়ে প্ৰহাৰ কৰিছে এগৰাকী স্থানীয় যুৱকক। অনা অসমীয়াৰ হাতত প্ৰহৃত যুৱকজনৰ নাম মানৱ গগৈ। দুদিন পূৰ্বে জাতীয় সংগ্ৰামী সেনা নামৰ এটা সংগঠনৰ যুটীয়া সম্পাদক মানৱ গগৈৰ সৈতে তৰ্কযুদ্ধত লিপ্ত হৈছিল গোলাঘাট এৰেঙাপাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ দুগৰাকীমান কৰ্মচাৰী। সামগ্ৰী ক্ৰয় বিক্ৰয়ক লৈ বাক বিতণ্ডা চলিছিল দুই পক্ষৰ মাজত। এটা সময়ত ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ পৰা আঁতৰি অহা মানৱ গগৈক আন এখন দোকানত থকা অৱস্থাত দোকানখনৰ পৰা উলিয়াই আনি বেয়াকৈ মাৰধৰ কৰে এৰেঙাপাৰৰ ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ স্বত্বাধিকাৰী আৰু একাংশ অনা অসমীয়া কৰ্মচাৰীয়ে। এই সকলো দৃশ্য বন্দী হৈ ৰয় চিচি কেমেৰাত। ইফালে মানৱ গগৈক প্ৰহাৰৰ খবৰ লাভ কৰাৰ পাছতেই গোলাঘাটৰ একাংশ সংগঠনৰ সদস্যই মারপিট করার অভিযোগ ব্যবসায়ীকেইগৰাকীক। যি ঘটনাক লৈ গোলাঘাটত এক চেপা উত্তেজনাই বিৰাজ কৰিছিল। ঘটনা আছিল 1 ডিচেম্বৰৰ। ইফালে উভয় পক্ষই আৰক্ষীৰ কাষচপাত। দুয়োটা পক্ষকে অৰ্থাৎ 1 ডিচেম্বৰৰ উৰেটো নিশা গোলাঘাট আৰক্ষীয়ে আটক কৰি ৰাখি 2 তাৰিখে এৰি দিয়ে। ঘটনাটো সিমানতেই অন্ত পৰিছে বুলি সকলোৱে ভবাৰ মাজতে মঙলবাৰে এই ঘটনাৰ প্ৰতিবাদত তথা স্থানীয় সংগঠনৰ সদস্যৰ দ্বাৰা ব্যৱসায়ী প্ৰহৃত হোৱাৰ প্ৰতিবাদত গোলাঘাট জিলাৰ সমূহ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখাৰ কথা ঘোষণা কৰে গোলাঘাট জিলা চেম্বাৰ্ছ অৱ কমাৰ্চে। চেম্বাৰ্ছ অৱ কমাৰ্চৰ এই সিদ্ধান্তক লৈ সংস্থাটোৰ বিৰুদ্ধে জাঙোৰ খাই উঠিছে গোলাঘাটৰ 11টাকৈ দল সংগঠন। অভিযোগ উঠিছে তৃতীয় পক্ষৰ উচ্চতনিত খাম কটা এই বিষয়টোক লৈ বিতৰ্কৰ সূচনা কৰিব বিচাৰিছে চেম্বাৰ্ছ অৱ কমাৰ্চে। ইফালে ব্যাপক প্ৰতিক্ৰিয়াৰ পাছত মঙলবাৰে নিশা জিলা বন্ধ কাৰ্যসূচী প্ৰত্যাহাৰৰ কথা ঘোষণা কৰে গোলাঘাট চেম্বাৰ্ছ অৱ কমাৰ্চে। ইয়াৰ সমান্তৰালকৈ সামান্য কথাতে বহিৰাগত ব্যৱসায়ীয়ে গোলাঘাটৰ দৰে চহৰত স্থানীয় যুৱকক প্ৰহাৰ কৰা ঘটনাক লৈ জিলাখনত ভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। গোলাঘাটৰ এই যিটো ঘটনা, প্ৰথমে সকলোৱে ভাবিছিল যে এগৰাকী ব্যৱসায়িক চান্দা বৰঙণি নোপোৱাৰ বাবেই মানৱ গগৈৰ নেতৃত্বত এটা দলে প্ৰহাৰ কৰিছিল আৰু যাৰ কাৰণে চেম্বাৰ্ছ অৱ কমাৰ্চে তেওঁলোকে বন্ধৰ দৰে কাৰ্যসূচী তেওঁলোকে হাতত লৈছিল। থানাত বুজাবুজি হোৱাৰ পাছত, থানাত দুই পক্ষকে উৰেটো নিশা ৰখাৰ পাছত, কালি অৰ্থাৎ মঙলবাৰে যাবলৈ দিয়াৰ পাছত কাৰ উচতনিত চেম্বাৰ্ছ অৱ কমাৰ্চে এই ধৰণে পদক্ষেপ ল'লে সন্দেহ কৰা হৈছে এটা বিশেষ জাতীয় সংগঠনৰ ভূমিকাৰ বাবেই চেম্বাৰ্ছ অৱ কমাৰ্চ এইদৰে আগবাঢ়ি আহিছিল। কিন্তু পাছত মানৱ গগৈ নামৰ এই যুৱকগৰাকীয়ে চিচি কেমেৰাত তেওঁ যে প্ৰহৃত হৈছে সেই চিচি কেমেৰাৰ ভিজুৱেল যোগাৰ কৰি সকলোৰে আগত দাঙি ধৰি সংবাদ মাধ্যমৰ আগত কথাখিনি স্পষ্টকৈ কৈ যেতিয়া আত্মপক্ষ সমৰ্থনত গোটেই কথাখিনি ৰাখিলে তাৰ পাছত চেম্বাৰ্ছ অৱ কমাৰ্চে নিশাৰ ভাগলৈ আজি যি তেওঁলোকে 6 বজাৰ পৰা 6 বজালৈ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ ৰখাৰ কাৰ্যসূচীৰ কথা ঘোষণা কৰিছিল সেয়া বাতিল কৰিলে। কাজেই কোন এই তৃতীয় পক্ষ সেই প্ৰশ্ন এতিয়া উত্থাপন হৈছে। কাৰ উচতনিত চেম্বাৰ্ছ অৱ কমাৰ্চ আগবাঢ়ি আহিছিল? 11টাকৈ জাতীয় সংগঠন আজি একত্ৰিত হৈছে, কিন্তু এই কথাও ঠিক যে একাংশ জাতীয় সংগঠনে সময় সাপেক্ষে ভিন্ন ঠাইত ব্যৱসায়ীৰ ওপৰত তেওঁলোকে চান্দা বৰঙণিৰ নামত জোৰ জুলুম কৰে, ক'ৰবাত মাৰপিটৰ ঘটনাও সংঘটিত হয়। শেহতীয়াকৈ নাহৰকটীয়াত আমি তেনে এক পৰিৱেশ দেখিছিলোঁ য'ত সমগ্ৰ ব্যৱসায়ী সমাজ ওলাই আহিছিল, ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিছিল এটা বিশেষ সংগঠনৰ বিৰুদ্ধে, জাতীয় সংগঠন বীৰ লাচিত সেনাৰ কেইগৰাকীমান কৰ্মকৰ্তাৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছিল। এতিয়া গোলাঘাটৰ এই ঘটনা আৰু নাহৰকটীয়াৰ ঘটনাৰ কিবা সাদৃশ্য আছে নেকি, এই কথাখিনি আমি অকণমান জানিব খুজিম। আমাৰ উজনি অসমৰ ব্যুৰো কৌস্তভমণি কাকতি আমাৰ সৈতে সংযুক্ত হৈছে গোলাঘাটৰ পৰা। কৌস্তভ, মই আপোনাৰ কাষলৈ আহিছোঁ এই মুহূৰ্তৰ আপডেটখিনি জনাওক যে এই মুহূৰ্তত সকলো খাম কটাৰ পাছত, কাৰণ সকলো পক্ষই তেওঁলোকে নিয়ন্ত্ৰণ কৰিছে, নিজক নিয়ন্ত্ৰণ কৰিছে অৰ্থাৎ মাৰপিট তাৰ পাছত আৰু হোৱা নাই, থানাত তেওঁলোকক সকিয়নি প্ৰদান কৰা হ'ল, তেওঁলোক ঘৰাঘৰি হ'ল। মানৱ গগৈয়েও কালি সংবাদমেলত নিজৰ পক্ষত
যিখিনি ভিডিও ফুটেজ লাগিছিল সেইখিনি তেওঁ প্ৰদৰ্শন কৰিছে, দেখুৱাইছে, যিখিনি ইতিমধ্যে আমিও দেখুৱাই আছোঁ। আৰু তাৰ লগে লগে চেম্বাৰ্ছ অফ কমাৰ্চেও তেওঁলোকে গোলাঘাটৰ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধৰ কাৰ্যসূচী প্ৰত্যাহাৰ কৰিছে, নিজৰ ভুল হয়তো তেওঁলোকে বুজি পাইছে। কিন্তু কথাটো হৈছে এই মৰসাহ বা দুঃসাহস বা এনেধৰণৰ অতপালি যে আমি দেখিবলৈ পাইছোঁ একাংশ অনা অসমীয়া ব্যৱসায়ীৰ মাজত, আৰু সমান্তৰালকৈ একাংশ সংগঠনো কিন্তু সমানেই দায়ী, তেওঁলোকে চান্দা বৰঙণিৰ নামত তেওঁলোকে নিপীড়ন চলায় একাংশ লোকৰ ওপৰত। দুয়োপক্ষকে সমালোচনা কৰাৰ বহুখিনি থল থাকে। আমি যিটো পৰিস্থিতি সাপেক্ষে দেখোঁ, মই আপোনাৰ কাষলৈ আহিছোঁ, এই মুহূৰ্তত পৰিস্থিতি কেনে, আপডেট কি আছে আপোনাৰ হাতত? ৰাজদীপ বাইলুং বৰুৱা, ইতিমধ্যে আপুনি গোটেই ঘটনাটো কৈছে আৰু সমান্তৰালকৈ দুটা ঘটনা। প্ৰথম কথা হৈছে যে যোৱা এক তাৰিখে যিটো ঘটনা সংঘটিত হ'ল, মানৱ গগৈৰ ওপৰত দুজন অনা অসমীয়াৰ আক্ৰমণ, আৰু তাৰপিছত কালি চেম্বাৰ্ছ অফ কমাৰ্চৰ এখন সংবাদমেল, যিখন সংবাদমেলত তেওঁলোকে 6টা বজাৰ পৰা, আজি পুৱা 6 বজাৰ পৰা সন্ধিয়া 6 বজালৈকে বন্ধ ঘোষণা কৰিলে। তাৰ কিছু সময়ৰ পিছতেই মানৱ গগৈ নামৰ যিজন যুৱক, এই যুৱকজনে এটা CCTV ভিজুৱেল তেওঁ সকলোকে দিলে, যিটো CCTV ভিজুৱেল সম্প্ৰচাৰ কৰিছোঁ আমি। আৰু সেই CCTV ভিজুৱেলটোত স্পষ্ট ৰূপত আছে যে মানৱ গগৈক দুই অনা অসমীয়া ব্যৱসায়ী অভিষেক চাহু আৰু অমিতাভ চাহুৱে প্ৰহাৰ কৰিছে। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত এতিয়া চেম্বাৰ্ছ অফ কমাৰ্চে যেতিয়া এই ভিজুৱেলটো লাভ কৰিছিল, অৰ্থাৎ প্ৰেছ মিট যেতিয়া তেওঁলোকে দিছিল, গোটেই বিষয়টো সাম কটাৰ পিছত তেওঁলোকে সংবাদমেল কিয় দিছিল, সেইটো এটা প্ৰথম প্ৰশ্ন যে কাৰ উচতনিত দিছিল, কোন জাতীয় সংগঠন জড়িত হৈ আছে বুলি সকলোৱে সন্দেহ প্ৰকাশ কৰিছে। আৰু দ্বিতীয় কথাটো হৈছে যে এই CCTV ভিজুৱেলটো যেতিয়া প্ৰকাশ পালে, তাৰপিছত তেওঁলোকে অনুধাৱন কৰিলে যে তেওঁলোকৰ যিসকল অনা অসমীয়া ব্যৱসায়ী তেওঁলোকৰ অধীনত থকা, সেই অনা অসমীয়া ব্যৱসায়ী দুজনৰ গাতে ভুল আছে, সেইবাবে তেওঁলোকে তাৎক্ষণিকভাৱে বন্ধ প্ৰত্যাহাৰ কৰিছে। মোৰ হাতত সময়ো কম, 5 মিনিটমানৰ 4-5 মিনিটত আমি সামৰিব লাগিব। মোক এটা কথা কওক যে এই যিগৰাকী অনা অসমীয়া ব্যৱসায়ী কাজেই, তেওঁ আজি তেওঁৰ পৰিয়াল দীৰ্ঘ সময় ধৰি তেওঁলোকো গোলাঘাটৰে বাসিন্দা হিচাপে আছে, ব্যৱসায় সূত্ৰে তেওঁলোক আহিছিল। এতিয়া তেওঁলোকে, মই ক'ব লাগিব যে তেওঁলোকৰ বৈবাহিক সম্পৰ্ক থলুৱা লোকৰ সৈতেও ইতিমধ্যে সম্পন্ন হৈছে, সেই কথাখিনিও আমি অৱগত। তাৰ পাছত তেওঁৰ যি কৰ্মকাণ্ড, তাক লৈহে প্ৰশ্ন উত্থাপন হৈছে। এতিয়া তেওঁলোকে কৈছে যে তেওঁলোকৰ হাততো CCTV কেমেৰাৰ ভিজুৱেল আছে, যে প্ৰহাৰ মানৱ গগৈ বা কোনোবা এটা জাতীয় সংগঠনৰ নেতাই তেওঁলোকক যে প্ৰহাৰ কৰিছিল, এই কথাখিনিও তেওঁলোকে কৈ আছে যেতিয়া মানৱ গগৈয়ে ভিডিঅ'টো দেখুৱাইছে। কিন্তু তেওঁলোকে এতিয়ালৈ সেই ভিডিঅ' দাঙি ধৰিব পাৰিছেনে, নে তেওঁলোকে ক'ব লাগে কাৰণেই, দায় সাৰিবৰ কাৰণে সেইখিনি কথা ক'লে? ৰাজদীপ বাইলুং বৰুৱা, প্ৰথম কথা হ'ল, এতিয়ালৈকে তেওঁলোকে তেনেধৰণৰ কোনো ভিডিঅ' দাঙি ধৰিব পৰা নাই। দ্বিতীয় কথা হৈছে যে যিজন মানৱ গগৈয়ে তেওঁলোকক প্ৰহাৰ কৰিছে বুলি কৈছে, বা জাতীয় সংগঠনৰ কোনো তাত সদস্যই তেওঁলোকক প্ৰহাৰ কৰিছে বুলি কৈছে, তেনেধৰণৰ কোনো ভিডিঅ' ক্লিপ এতিয়া সেই দুজন অনা অসমীয়া ফালৰ পৰা বা চেম্বাৰ্ছ অফ কমাৰ্চৰ ফালৰ পৰা এতিয়ালৈকে দাঙি ধৰিব পৰা নাই। আৰু যাৰ বাবে আজি কেইবাটাও সংগঠন একত্ৰিত হৈছে, মই পৰিৱেশটো দেখুৱাইছোঁ, গোলাঘাটত দল সংগঠনৰ নেতৃত্ব ইয়াত সমবেত হৈছে, আৰু কিছু সময়ৰ পিছত তেওঁলোকৰ এখন ইয়াত সভা হ'ব, আৰু এই সভাত তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰিব যে এই দুজন অনা অসমীয়া ব্যৱসায়ী, যি দুজন অনা অসমীয়া ব্যৱসায়ীয়ে যেনেকৈ মৰসাহ কৰি এজন অসমীয়া যুৱক, সংগঠন আপুনি বাদ দিয়ক, অসমীয়া যুৱকৰ গাত হাত দিলে, যিহেতু ভিডিঅ' ক্লিপে সেয়া প্ৰমাণ কৰিছে, গতিকে ইয়াৰ পিছত তেওঁলোকে কি সিদ্ধান্ত গ্ৰহণ কৰিব, মই অকণমান আপোনাৰ ওচৰলৈ আহিম। গোটেই প্ৰক্ৰিয়াটো আপোনালোকে যিহেতু আজি সমবেত কৰিব, সভা হ'ব, কি সিদ্ধান্ত হ'ব বা কেনেকুৱা ধৰণৰ আলোচনা হ'ব? নাই, পোনপ্ৰথমতে এই অনা অসমীয়া ব্যক্তি দুজনে আমাৰ খিলঞ্জীয়া যুৱক এজনক এনেধৰণে প্ৰহাৰ কৰিবলৈ কথা হওক পালে, নিশ্চিতভাৱে ইয়াৰ অন্তৰালত কোনোবা থাকিব লাগিব। আৰু দ্বিতীয় কথা হ'ল, তেওঁলোকে আমাৰ অসমীয়া খিলঞ্জীয়া যুৱকজনক প্ৰহাৰ কৰিছে, তাৰপিছত আৰু এটা আটাইতকৈ ডাঙৰ কাম কৰিছে, এটি গোলাঘাট প্ৰশাসনক বিপথে পৰিচালিত কৰিছে। এয়া কোনো কাৰণতে মানি লোৱা নহ'ব। গোলাঘাটৰ বিভিন্ন জাতীয় জনগোষ্ঠী সংগঠন ঐক্যবদ্ধ হৈছে, 12 ঘণ্টা সময়সীমা বান্ধি দিছোঁ। 12 ঘণ্টা সময়সীমাৰ ভিতৰত যদি পুলিচ প্ৰশাসনে অভিষেক চাহু আৰু অমিতাভ চাহুক যদি কয়ত্ব নকৰে, কিন্তু অনাগত দিনত গোলাঘাট বন্ধ হ'ব, এই কথা নিশ্চিত। খুব চমুকৈ আপোনাৰ প্ৰতিক্ৰিয়া ল'ম।
নাই দাদা, সমগ্র বিষয়টো ইতিমধ্যে অসমৰ ৰাইজে গম পাইছে। আটাইতকৈ ডাঙৰ কথা হ'ল তেওঁলোকে প্ৰশাসনক কিদৰে আচলতে মেনেজ কৰিলে, একমাত্ৰ সেই মই ক'ব লাগিব যে মেনেজ কৰা বুলি ক'ব লাগিব। কাৰণ কেলৈ সেই যি সময়ত, আৰু আটাইতকৈ ডাঙৰ কথা, প্ৰশাসনে যি সময়ত আমাৰ এই মানৱ গগৈ পক্ষত থাকিব লাগিছিল, কিন্তু সেই সময়ত দেখিব যে দুজন আলু বেপাৰী পক্ষত থাকি তেওঁলোকে সমগ্ৰ ঘটনাটো গাপ দিবলৈ চেষ্টা কৰিলে। ইয়াৰ পাছত আমি সমগ্ৰ এটা কথা কওকচোন, চান্দাৰ নামত জোৰ জুলুম কৰে নেকি? গোলাঘাটৰ সংগঠনসমূহৰ বিৰুদ্ধে যিবোৰ অভিযোগ চেম্বাৰ্ছ অফ কমাৰ্চে উত্থাপন কৰিছে, চান্দাৰ নামত জোৰ জুলুম চলে নেকি গোলাঘাটত? অসমীয়া নাহৰকটীয়া চলিছে। মই সেই প্ৰসংগটো আপোনাক সুধিছোঁ যে যিটো তেওঁলোকে অভিযোগ কৰিছে, যেনেধৰণে অভিযোগ কৰিছে যে দল সংগঠনে জোৰ জুলুম কৰে, ইয়াত চান্দা বিচাৰে, সেই সত্যতাটো, সেই তেওঁলোকৰ অভিযোগটো কিমান দূৰ সঁচা? নহয় দাদা, প্ৰথম কথা, তেওঁলোকে যিদৰে প্ৰচাৰ কৰি আছে যে এটা প্ৰচাৰ কৰিছে যে দল সংগঠনে গোলাঘাটত এটা ব্যাপক হাৰত চান্দা লৈছে, তেওঁলোকেতো প্ৰথমতেতো সেইটো কথা কৈছিল। যেতিয়া অসমৰ ৰাইজে দেখিলে যে ভিডিঅ' ফুটেজত, আমি যেতিয়া সমগ্ৰ ঘটনাটো অসমৰ ৰাইজৰ আগত ক'লোঁ প্ৰেছ মিট যোগে, তেতিয়াতো তেওঁলোকে নেগুৰ পেলাবলৈ বাধ্য হ'ল। তেওঁলোকে আজি গোলাঘাট বন্ধ দিছিলে, কিয় আজি তেওঁলোকে গোলাঘাট বন্ধ উঠাই ল'বলগীয়া হ'ল? কাৰণ তেওঁলোকৰ গাত সম্পূৰ্ণ ভুল। এতিয়া একাংশ মানুহে কৈছে যে আমাক মিছগাইড কৰিছে, কিন্তু এয়া আমি কোনো মিছগাইড কৰা হোৱা নাই। তেওঁলোকৰ আচলতে সমগ্ৰ গোলাঘাটৰ যিসকল ব্যক্তি জাতীয় জনগোষ্ঠীয় দল সংগঠনৰ লগত জড়িত, তেওঁলোকক আচলতে অপপ্ৰচাৰ, মানে তেওঁলোকক কৌশলেৰে আচলতে সংগ্ৰামী হত্যাও ধ্বংস কৰা এক চক্ৰান্ত বুলি ক'ব লাগিব। এয়া কেতিয়াও হ'বলৈ দিয়া নহ'ব গোলাঘাটত এইদৰে আজি সকলো, সেইবাবে আমি একত্ৰিত হৈছোঁ। আমাৰ কিছু উমৈহতীয়া সিদ্ধান্ত ইতিমধ্যে হৈছে। বাৰ ঘণ্টা সময় এইকাৰণে বান্ধি দিয়া হৈছে যে পুলিচ প্ৰশাসনৰ বিপদে পৰিচালনা কৰিছে, আৰু পুলিচ প্ৰশাসন বিপদে পৰিচালনা কৰাৰ কাৰণে আমি আচলতে বাৰ ঘণ্টা বান্ধি তেওঁলোকক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ। কাৰণ কিয়, তেওঁলোক আজি অসমীয়া যুৱকজনক তেওঁলোকে প্ৰথম প্ৰহাৰ কৰিছে, প্ৰহাৰ কৰাৰ পিছত তেওঁলোকে আকৌ ওলটাই চেম্বাৰ্ছ কমাৰ্চক লগাই গোলাঘাটত বন্ধ ঘোষণা কৰিছে। কিয়? কাৰণ চেম্বাৰ্ছ কমাৰ্চে যে বন্ধ দিব লগা হ'ল, কাৰণটো কথাটো কিয়, কাৰণ সেইকাৰণে আমি কৈছে বাৰ ঘণ্টাৰ পিছত বন্ধ দিয়ক, অন্যথা আমি কিন্তু আজি দল সংগঠন সকলো একত্ৰিত হৈছোঁ, আমি 24 ঘণ্টা কিন্তু গোলাঘাট জিলা বন্ধ দিম। ধন্যবাদ কৌস্তভ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। পৰৱৰ্তী বা বাতৰিসমূহ আমি আৰু কিছু আপডেট আমাৰ দৰ্শকসকলক জনাবলৈ প্ৰয়াস কৰিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।